Iya, akah bani. Battery Purhiso, Zodumuni Hoikiai, Etia Prothan Battery Homo. প্রধান মন্ত্রী নরেন্দ্র মোদিয়ে আজি জয়পুরত অনুষ্ঠিত আৰক্ষী সঞ্চালক প্রধান আৰু মহা পৰিদৰ্শকসকলৰ সর্বভাৰতীয় সম্মিলনৰ বিভিন্ন সত্রত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্রী অনুৰাগ সিং ঠাকুৰে কালি কয় যে বিকশিত ভাৰত সংকল্প যাত্ৰাত 50 দিনত 10 কোটি লোকে অংশগ্ৰহণ কৰিছে ভাৰতীয় নৌসেনা বাহিনীয়ে সোমালিয়াৰ উপকূল ভাগৰ সমীপৰ পৰা অপহৃত এমভি লীলা নৰফক নামৰ মাল পৰিবাহী জাহাজখনক চালক দলৰ 21 গৰাকী সদস্যৰ আটাইকেইগৰাকীকে উদ্ধাৰ কৰিছে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই কোম্পানী আইনৰ সন্দৰ্ভত সংসদত সঠিক বিতৰ্ক আৰু সুসংযোজিত আইন প্ৰস্তুত কৰাৰ বাবে জনপ্ৰতিনিধিসকলৰ সমৰ্থ বৃদ্ধিৰ ক্ষেত্ৰত সহায় কৰিবলৈ কোম্পানী আইন বিশেষজ্ঞসকলৰ প্ৰতি আহ্বান জনাইছে আৰু ভাৰতৰ মহিলা ক্ৰিকেট দলে যোৱা নিশা নবী মুম্বাইত অনুষ্ঠিত তিনিখনীয়া টি-20 শৃংখলাৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াক 9 উইকেটত পৰাস্ত কৰে এতিয়া হনক বিতং বাতৰি প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে আজি জয়পুরত অনুষ্ঠিত আৰক্ষী সঞ্চালক প্রধান আৰু মহা পৰিদৰ্শকসকলৰ সর্বভাৰতীয় সম্মিলনৰ বিভিন্ন সত্রত অংশগ্ৰহণ কৰিব জয়পুৰৰ ৰাজস্থান আন্তঃৰাষ্ট্ৰীয় কেন্দ্ৰত কালি এই তিনিদিনীয়া সম্মিলন আৰম্ভ হয় কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শ্বাহ কালি এই সম্মিলনৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে সম্মিলনত চাইবাৰ অপৰাধ প্ৰযুক্তি সন্ত্ৰাসবাদ প্ৰতিৰোধী প্ৰত্যাহ্বান বাওপন্থী উগ্ৰবাদ কাৰাগাৰৰ সংস্কাৰকে ধৰি আৰক্ষী ব্যৱস্থা আৰু আভ্যন্তৰীণ নিৰাপত্তাৰ বিভিন্ন বিষয় লৈ আলোচনা কৰা হ'ব সন্মিলনৰ কাৰ্যসূচীত নতুন ফৌজদাৰী আইন ৰূপায়ণৰ বিষয়ত পৰিকল্পনাৰ বিষয়টোকো স্থান দিয়া হৈছে কৃত্ৰিম বুদ্ধিমত্তা ডিপফেকৰ দৰে নতুন প্ৰযুক্তিয়ে কঢ়িয়াই অনা প্ৰত্যাহ্বান আৰু এনে প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাৰ উপায় সম্পৰ্কেও সন্মিলনত আলোচনা কৰা হ'ব ৰাষ্ট্ৰীয় সুৰক্ষা উপদেষ্টা আৰু জ্যেষ্ঠ বিষয়াসকল এই সন্মিলনত উপস্থিত আছে আৰক্ষী আৰু বিভিন্ন সংস্থাৰ 80গৰাকীতকৈও অধিক জ্যেষ্ঠ বিষয়াই সন্মিলনত অংশগ্ৰহণ কৰিছে ইয়াৰ উপৰি প্ৰায় 200গৰাকী বিষয়াই ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে সন্মিলনত ভাগ লৈছে এই সন্মিলনত মুঠ 8টা সত্ৰ অনুষ্ঠিত হ'ব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে পরহিলৈ দুপৰীয়া 12 বজাত ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰিব এই উপলক্ষে প্ৰধানমন্ত্ৰীয়ে এটা সমাৱেশকো সম্বোধন কৰিব নিৰ্দিষ্ট সময়ৰ ভিতৰত হিতাধিকাৰীসকলে যাতে চৰকাৰৰ ধজ্জাবাহী আঁচনিসমূহৰ সুবিধা লাভ কৰে তাক নিশ্চিত কৰাৰ উদ্দেশ্যে এই আঁচনিসমূহৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ বাবে সমগ্ৰ দেশতে বিকশিত ভাৰত সংকল্প যাত্ৰা গ্ৰহণ কৰা হৈছে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কালি কয় যে বিকশিত ভাৰত সংকল্প যাত্ৰাত 50 দিনত 10 কোটি লোকে অংশগ্ৰহণ কৰিছে সামাজিক মাধ্যমৰ এটা পোষ্টত মন্ত্ৰীগৰাকীয়ে এই যাত্ৰাক উন্নত ভাৰতৰ দিশে এটা খোজ বুলি অভিহিত কৰে তেওঁ লগতে এই যাত্ৰাই 2047 চনৰ ভিতৰত ভাৰতবৰ্ষ উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৃষ্টিভংগী বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত অৱদান আগবঢ়াই যাব বুলি শ্ৰীঠাকুৰে উল্লেখ কৰে তেওঁ কয় যে দেশবাসীয়ে ভাৰতবৰ্ষক এখন উন্নত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ উদ্দেশ্যে এই যাত্ৰাত অংশগ্ৰহণ কৰিছে তেওঁ লগতে কয় যে চৰকাৰৰ কল্যাণমুখী আঁচনিসমূহৰ বিষয়ে সজাগতা সৃষ্টিৰ বাবে 10 কোটিৰ এই সংখ্যা ক্ৰমাৎ বৃদ্ধি হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা 15 নৱেম্বৰত ঝাৰখণ্ডৰ খুন্তিৰ পৰা এই যাত্ৰাৰ শুভাৰম্ভ কৰিছিল 25 জানুৱাৰীৰ ভিতৰত এই যাত্ৰাৰ অধীনত দেশৰ 2,60,000ৰো অধিক গাঁও পঞ্চায়ত আৰু 4,000ৰো অধিক নগৰীয় স্থানীয় নিকায় সামৰি লোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে ভাৰতীয় নৌসেনা বাহিনীয়ে ছমালিয়াৰ উপকূলৰ ভাগৰ সমীপৰ পৰা বৃহস্পতিবাৰে গধূলি অপহৰণ কৰা এমভি লীলা নৰফক নামৰ সামগ্ৰী পৰিবাহী জাহাজখনত থকা 15গৰাকী ভাৰতীয় নাগৰিকসহ চালক দলৰ 21গৰাকী সদস্যৰ আটাইকেইগৰাকীকে উদ্ধাৰ কৰিছে নৌসেনা বাহিনীয়ে জাহাজখন অপহৰণ কৰাৰ সংকেত লাভ কৰাৰ পাছতে আই এন এছ চেন্নাই নামৰ এখন যুদ্ধ জাহাজ প্ৰেৰণ কৰিছিল আৰু অভিযান আৰম্ভ কৰিছিল নৌসেনা বাহিনীয়ে কৈছে যে মেৰিন কামাণ্ডো মাৰ্কোছে জাহাজখন তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰু জাহাজখনৰ কোনো অপহৰণকাৰী নথকাৰ কথা নিশ্চিত কৰিছে জাহাজখনত থকা ভাৰতীয় নাগৰিকসহ চালক দলৰ 21গৰাকী সদস্যৰ আটাইকেইগৰাকী নিৰাপদে আছে বুলি নৌসেনা বাহিনীয়ে প্ৰকাশ কৰিছে কৌশলগত দিশৰ পৰা গুৰুত্বপূৰ্ণ বুলি বিবেচিত জলপথেৰে আহ যাহ কৰা জাহাজৰ ওপৰত নজৰ ৰখা ব্ৰিটেইনৰ ইউ কে এম টি অ' নামৰ
সামরিক সংস্থাটোৱে জাহাজখন অপহরণ করার কথা প্রকাশ কৰিছিল। ইয়াৰ পাছতে জলদস্যু প্ৰতিৰোধী তহলৰ কামত নিয়োজিত নৌসেনা বাহিনীৰ আই এন এছ চেন্নাই নামৰ জাহাজখনৰ যাত্ৰাপথ সলনি কৰি উদ্ধাৰ অভিযানৰ বাবে প্ৰেৰণ কৰা হৈছিল আৰু জাহাজখনত থকা হেলিকপ্টাৰৰ সহায়ত অভিযান আৰম্ভ কৰা হৈছিল। জলদস্যুসকলক অপহৃত জাহাজখন এৰি যাবলৈ সকীয়াই দিয়া হৈছিল। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই সংসদত কোম্পানী আইনৰ সন্দৰ্ভত সঠিক বিতৰ্ক আৰু সুসংযোজিত আইন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত জনপ্ৰতিনিধিসকলৰ মাজত সজাগতা আৰু সামৰ্থ্য গঢ়ি তোলাত সহায় কৰিবলৈ কোম্পানী আইন বিশেষজ্ঞসকলক আহ্বান জনাইছে। নতুন দিল্লীত ভাৰতীয় কোম্পানী সচিব প্ৰতিষ্ঠান আই চি এছ আইৰ 23 সংখ্যক ৰাষ্ট্ৰীয় বঁটা প্ৰদান অনুষ্ঠানত ভাষণ দি কালি ওম বিৰলাই কয় যে কৰ্পৰেট পৰিচালন প্ৰণালীত উৎকৃষ্টতা লাভ কৰাৰ ক্ষেত্ৰত আই চি এছ আইৰ গুৰুত্বপূৰ্ণ অৱদান আছে। দ্ৰুতগতিত বৃদ্ধি পোৱা ভাৰতীয় অৰ্থনীতিৰ শলাগ লৈ বিৰলাই লগতে কয় যে বহু কোম্পানীয়ে ভাৰতীয় বজাৰত এতিয়া প্ৰৱেশ কৰিব বিচাৰে। পশ্চিমবংগৰ উত্তৰ চৌব্বিছ পৰগনা জিলাত এটা দুৰ্বৃত্তৰ দলে কৰা আক্ৰমণত বলবৎকাৰী সঞ্চালকালয় ইডিৰ 3 গৰাকী বিষয়া গুৰুতৰভাৱে আহত হৈছে। বলবৎকাৰী সঞ্চালকালয় ইডিয়ে কালি জনোৱা মতে সুলভ মূল্যৰ সামগ্ৰী বিতৰণৰ ক্ষেত্ৰত কেলেংকাৰীৰ অভিযোগ উত্থাপন হোৱা তৃণমূল কংগ্ৰেছৰ নেতা শ্বেখ শ্বাহজাহানৰ বাসগৃহত অভিযান চলাবলৈ যাওঁতেই বিষয়াসকল আক্ৰমণৰ বলি হয়। ইডিয়ে আনুষ্ঠানিকভাৱে জাৰি কৰা এটা বিবৃতিত লগতে কয় যে দোষীৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। সহস্ৰাধিক লোকে লাঠি শিল ইটাকে ধৰি চোকা অস্ত্ৰৰে ইডিৰ দলটোক আক্ৰমণ কৰাৰ লগতে বিষয়াকেইজনৰ মোবাইল লেপটপ নগদ ধন মানিবেগ আদি কাঢ়ি লৈ যায় বুলিও বিবৃতিটোত উল্লেখ কৰা হয়। উল্লেখ্য, পশ্চিমবংগ আৰক্ষীয়ে ৰাজহুৱা বিতৰণ ব্যৱস্থাত সংঘটিত ব্যাপক কেলেংকাৰী সন্দৰ্ভত বিভিন্ন থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত বলবৎকাৰী সংস্থাটোৱে তদন্ত আৰম্ভ কৰিছিল। সংস্থাটোৱে লগতে কয় যে তদন্তৰ সময়ত বিভিন্ন লোকে জনসাধাৰণলৈ বিতৰণৰ বাবে অনা সুলভ মূল্যৰ সামগ্ৰী অকৰ্তৃত্বশীলভাৱে মজুত ৰখাৰ তথ্য পোহৰলৈ আহিছিল। কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰ আৰু মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে কালি ভাৰ্চুৱেল ব্যৱস্থাৰে 27 সংখ্যক ৰাষ্ট্ৰীয় যুৱ মহোৎসৱৰ প্ৰতীকচিহ্ন আৰু শুভংকৰ আনুষ্ঠানিকভাৱে মুকলি কৰে। মুখ্যমন্ত্ৰী একনাথ সিন্ধে এই সন্দৰ্ভত এটা বিবৃতিযোগে কয় যে এই উৎসৱে যুৱ প্ৰজন্মক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিকশিত ভাৰত 2047ৰ সপোন পূৰ্ণ কৰাৰ ক্ষেত্ৰত কাম কৰিবলৈ অনুপ্ৰাণিত কৰিব। মুখ্যমন্ত্ৰী আৰু কয় যে শুভংকৰ চেক্ৰু হৈছে শান্তি বন্ধুত্ব গতিশীলতা আৰু পৰিৱেশ অনুকূলৰ প্ৰতীক। তেওঁ জনোৱা মতে উদ্বোধনী অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থকাৰ প্ৰতি লক্ষ্য ৰাখি এক আকৰ্ষণীয় মুকলি অনুষ্ঠানৰ ব্যৱস্থা কৰা হৈছে। উল্লেখ্য, নাছিকত অহা 12-16 জানুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া এই মহোৎসৱত 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয়শাসিত অঞ্চলৰ মুঠ 8,000তকৈ অধিক যুৱকে একাধিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব বুলি আশা কৰা হৈছে। বাংলাদেশত কাইলৈ হ'বলগীয়া ৰাষ্ট্ৰীয় নিৰ্বাচনৰ পূৰ্বে কালি ৰাজধানী ঢাকাত এখন ৰেলগাড়ীত অগ্নি সংযোগৰ ঘটনাত কমেও 4 জন লোকে প্ৰাণ হেৰুৱায়। প্ৰাপ্ত বাতৰি অনুসৰি বেনাপুল এক্সপ্ৰেছ ৰেলগাড়ীখন ঢাকা অভিমুখে গৈ থকা অৱস্থাত 4টা ডবাত জুই লাগে। জুই নিয়ন্ত্ৰণ কৰিবলৈ অগ্নি নিৰ্বাপক বাহিনীৰ 7খন গাড়ী প্ৰেৰণ কৰা হয়। জনসাধাৰণক ভীতিগ্ৰস্ত আৰু সংসদীয় নিৰ্বাচনৰ ভোটদানৰ পৰা বাৰণ কৰাৰ উদ্দেশ্যে এই আক্ৰমণ কৰা হৈছে বুলি সন্দেহ কৰা হৈছে। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী য়ুফ গেলেণ্টে ইজৰাইল আৰু হামাছৰ যুদ্ধ সমাপ্ত হোৱাৰ পিছত গাজাৰ ভৱিষ্যত শাসনৰ বাবে একাধিক প্ৰস্তাৱৰ ৰূপৰেখা প্ৰস্তুত কৰিছে। তেওঁ কয় যে গাজাৰ ওপৰত এতিয়া আৰু হামাছৰ নিয়ন্ত্ৰণ নাথাকিব আৰু ইজৰাইলে সামগ্ৰিক সুৰক্ষা নিজৰ হাতলৈ নিব। ভাৰতৰ মহিলা ক্ৰিকেট দলে যোৱা নিশা নবী মুম্বাইৰ ডঃ ডি ৱাই পাটিল ষ্টেডিয়ামত অনুষ্ঠিত 3খনীয়া টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াক 9 উইকেটত পৰাস্ত কৰে। ভাৰতে 142 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 17 অভাৰ আৰু 4টা বলত 1 উইকেট হেৰুৱাই 145 ৰাণ সংগ্ৰহ কৰে। ভাৰতৰ হৈ শেফালী বাৰ্মাই অপৰাজিত 64 ৰাণ কৰাৰ বিপৰীতে স্মৃতি মান্ধানাই 54 ৰাণৰ বৰঙণি আগবঢ়ায়। ইয়াৰ পূৰ্বে অষ্ট্ৰেলিয়াই প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি 19 অভাৰ আৰু 2টা বলত 2টা উইকেট হেৰুৱাই 141 ৰাণ কৰিছিল। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি জয়পুৰত অনুষ্ঠিত আৰক্ষী সঞ্চালক প্ৰধান আৰু মহাপৰিদৰ্শকসকলৰ সৰ্বভাৰতীয় সন্মিলনৰ বিভিন্ন সত্ৰত অংশগ্ৰহণ কৰিব। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কালি কয় যে বিকশিত ভাৰত সংকল্প যাত্ৰাত 50 দিনত 10 কোটি লোকে অংশগ্ৰহণ কৰিছে। ভাৰতীয় নৌসেনা বাহিনীয়ে ছমালিয়াৰ উপকূলভাগৰ সমীপৰ পৰা অপহৃত এম ভি লীলা নৰফক নামৰ
মাল পৰিবাহী জাহাজখনত চালক দলৰ 21 গৰাকী সদস্যৰ আটাইকেইগৰাকীকে উদ্ধাৰ কৰিছে আৰু ভাৰতৰ মহিলা ক্ৰিকেট দলে যোৱা নিশা নবী মুম্বাইত অনুষ্ঠিত তিনিখনীয়া টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াক 9 উইকেটত পৰাস্ত কৰে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।